পৰম শ্ৰদ্ধাৰ যোৰহাট বিধানসভা সমষ্টিৰ ভোটদাতা ৰাইজ, আপোনালোকে জানি নিশ্চয় সুখী হ'ব। আপোনালোকৰ সকলোৰে পৰিচিত 4বাৰকৈ যোৰহাট বিধানসভা সমষ্টিৰ বিধায়ক হিচাপে কেৱল বিধায়কেই নহয়, এটা কাৰ্যকাল অসমৰ শক্তিমন্ত্ৰী, অন্য এটা কাৰ্যকাল অসম বিধানসভাৰ অধ্যক্ষ হিচাপে পাৰ কৰি অসম তথা যোৰহাটবাসীলৈ গৌৰৱ কঢ়িয়াই অনা হয় হিতেন্দ্ৰনাথ গোস্বামীক এইবাৰো ভাৰতীয় জনতা পাৰ্টীয়ে যোৰহাট বিধানসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে। আমি হিতেন্দাক লৈ গৌৰৱ অনুভৱ কৰোঁ। এখেতৰ 20 বছৰীয়া শাসনকালত যোৰহাটবাসীলৈ উল্লেখনীয় অৱদান আছে। হয়, এখেতৰ কাৰ্যকালত নিমাতীৰ শৈলবান্ধ, নগৰ অঞ্চলত ষ্ট্ৰীট লাইট, ৰাস্তা পকীকৰণ, নলা নৰ্দমাৰ কাম, বাৰ লাইব্ৰেৰী নতুনকৈ নিৰ্মাণ, মাছৰ বজাৰ উন্নতীকৰণ, বিশেষকৈ যোৰহাট নগৰত 3খনকৈ উৰণীয়া সেতু, ৰঙাজানৰ বৈজ্ঞানিক খনন, বলিয়া গোহাঁই পুখুৰী পুনৰ নিৰ্মাণ, টুকুলাই নদীৰ ওপৰত দলং পকীকৰণ, ভোগদৈ নদীৰ কাষে কাষে পকীকৰণ, LED লাইটৰ পোহৰে সঁচাই যোৰহাট নগৰখন এক সৌন্দৰ্যময় কৰি তুলিছে। হয়, এখেতৰ কাৰ্যকালত হোৱা উন্নয়নৰ কথা কৈ ওৰকে নপৰে। সেয়েহে আকৌ যোৰহাটৰ উন্নয়নৰ বাবে কঁকালত টঙালি বান্ধি 2021 চনৰ নিৰ্বাচনী ৰণৰ বাবে সাজু হওঁ আহক। হিতেন্দ্ৰনাথ গোস্বামী জিন্দাবাদ জিন্দাবাদ, হিতেন্দ্ৰনাথ গোস্বামী জিন্দাবাদ জিন্দাবাদ, বিজেপি জিন্দাবাদ জিন্দাবাদ জিন্দাবাদ, বিজেপি জিন্দাবাদ জিন্দাবাদ জিন্দাবাদ, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, বন্দে মাতৰম, বন্দে মাতৰম। হিতেন্দ্ৰনাথ গোস্বামী, জিন্দাবাদ জিন্দাবাদ, হিতেন্দ্ৰনাথ গোস্বামী, জিন্দাবাদ জিন্দাবাদ, বিজেপি জিন্দাবাদ, জিন্দাবাদ জিন্দাবাদ, বিজেপি জিন্দাবাদ। জিন্দাবাদ জিন্দাবাদ। আগো वहाँ बीजेपी सरकार সুখৰ দুখৰ সমভাগী হোৱা, অসমৰ উন্নয়নৰ আকৌ এবাৰ বিজেপি চৰকাৰক সুযোগ দিয়া, অসমৰ উন্নয়নৰ আকৌ এবাৰ বিজেপি চৰকাৰক সুযোগ দিয়া, আকৌ वहाँ বিজেপি চৰকাৰ। যোৰহাটত বাজিছে ৰণৰ শিঙা, পদুমে আনিছে আশাৰ বতৰা, হিতেন্দা জিকিলে ভালেই হ'ব, থাকি যোৱা সমস্যাবোৰ পূৰণ হ'ব, যোৰহাটৰ উন্নয়নৰ মূলতে হ'ব আমাৰ হিতেন্দা, আমাৰ হিতেন্দা, আমাৰ হিতেন্দা, আমাৰ হিতেন্দা। আগো वहाँ बीजेपी
দেশৰ সেয়েহে জনগণ হিতেন দাগ বিশাল ভূতত জিকাবৰ হ'ল আকৌ আহা বিজেপি চৰকাৰ সুখৰ দুখৰ সমভাগী হোৱা অসমৰ উন্নয়নত আকৌ এবাৰ বিজেপি চৰকাৰক সুযোগ দিয়া অসমৰ উন্নয়নত আকৌ এবাৰ বিজেপি চৰকাৰক সুযোগ দিয়া অসমৰ উন্নয়নত আকৌ এবাৰ বিজেপি চৰকাৰক সুযোগ দিয়া Hitendra Nath Goswami! জিন্দাবাদ জিন্দাবাদ Hitendra Nath Goswami! জিন্দাবাদ জিন্দাবাদ